মই সঁচাই বৰ অকলশৰীয়া হৈ পৰিলো। কাৰোবাক সঁচা অন্তৰে ভাল পাই মই ভুল কৰিলো। মই জনা নাছিলো যে কাৰোবাক সঁচা মনে ভাল পাই তাৰ বিনিময় মিছা মৰম মিছা সহানুভূতি পাম। কিন্তু আজি তোমাক হেৰুৱাই মই বুজিব পাৰিছো যে সঁচা ভাল পোৱাৰ বিনিময় মনত আঘাত পোৱা যায়। তোমাক লৈ যান মই বহু সপোন দেখিছিলো, কিন্তু সেই সপোন যে কেতিয়াও পুৰণি নহ'ব মই ভবাই নাছিলো। মোৰ কি ভুলৰ বাবে মই এই প্ৰাপ্য পাইছো নাজানো, কিন্তু সঁচাই জানো মই তোমাক আজিও সিমানেই ভাল পাওঁ যিমান আগতে ভাল পাইছিলো। সেয়া উদঙাই তোমাক মৰম কৰিছিলো, কিন্তু তুমি মোৰ মৰম ভালপোৱা একো নুবুজিলা, অপমান কৰিলা মোৰ ভালপোৱা, মোৰ মৰম গচকি গলা তুমি। এবাৰ নাভাবিলা যে মই তোমাৰ অবিহনে কেনেকৈ জীয়াই থাকিম, মোক এবাৰ নুসুধিলা মই কি বিচাৰো। মই কেৱল তোমাৰ পৰা সঁচা মৰম ভালপোৱা বিচাৰিছিলো, কিন্তু তুমি মোক আঘাত দিলা জান, বহুত আঘাত দিলা। তুমি সুখত থাকা যান, মইনো কি থাকিম এনেকৈ যে গোটেই জীৱন তোমাৰ স্মৃতি খাবতি। কেতিয়াবা নিজানত বহি অকলৰে বহুত কান্দো, ওৰে ৰাতি তোমাৰ কথা ভাবি ভাবি বুকুখন বিষাই যায় জান। মই বহুত ভাঙি পৰিলো, নিজৰ বুলিবলৈ তুমিয়ে আছিলা, এতিয়া আৰু কোনো নাই আৰু নালাগে। ভাবিছিলো মই আৰু জীয়াই নাথাকো, কিন্তু কিন্তু মই মৰিবওতো নোৱাৰো, কাৰণ মোক ভালপোৱা মা দেউতা এতিয়াও জীয়াই আছে। মই মোৰ মা দেউতা মৰম ভালপোৱা আৰু তোমাৰ স্মৃতি খাব দি সদায় জীয়াই থাকো। তুমি সুখত থাকা জানো।